নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ এল পিৰ ক্ষেত্ৰত ধেমাজি জিলাৰ কাট অফৰ এক তুলনামূলক বিশ্লেষণ এই ক্ষেত্ৰত আমি যোৱা বছৰৰ যিখন মেধা তালিকা তাৰ ফাইনেল মেৰিট লিষ্টৰ কিছু তথ্য ব্যৱহাৰ কৰিছোঁ লগতে আপোনালোকৰ পৰা বিভিন্ন ভিডিঅ'ৰ যোগেদি সংগ্ৰহ কৰা যি তথ্য সেইসমূহ ব্যৱহাৰ কৰিছোঁ আৰু লগতে এই বছৰ যিখন ভেকেঞ্চি লিষ্ট কেটেগৰী ৱাইজ সেই তাৰো কিছু তথ্য আমি ব্যৱহাৰ কৰিছোঁ আহকচোন চাওঁ ধেমাজি জিলাৰ ক্ষেত্ৰত এল পিত কেনেধৰণৰ কাট অফ হোৱাৰ সম্ভাৱনা আছে আপোনালোকে নিশ্চয় জানে যে এইবাৰ এল পিৰ ক্ষেত্ৰত কাট অফ যোৱা বছৰৰ তুলনাত যথেষ্ট কমি যোৱাৰ সম্ভাৱনা আছে কিয়নো এইবাৰ এল পিৰ ক্ষেত্ৰত বি এড প্ৰাৰ্থীসকল নাই আৰু এন আই এছৰ ক্ষেত্ৰতো চুপ্ৰিম ক'ৰ্টৰ যিটো ৰায়দান আহিলে আৰু ইয়াৰ উপৰিও কেইবাটাও নিযুক্তি ইতিমধ্যে হৈ গৈছে গতিকে যিসকল ভাল ভালো নম্বর প্ৰাৰ্থী আছিলে তেওঁলোকে ইতিমধ্যেই নিযুক্তি পাইছে গতিকে ধেমাজি জিলাৰ ক্ষেত্ৰত যোৱা বছৰ অ বি চি আৰু এম অ বি চিত ঊনৈছটা পোষ্ট আছিলে এইবাৰ কিন্তু কম সাতটা পোস্ট আছে গতিকে কম্পিটিশ্যন বাঢ়িব অ বি চি আৰু এম অ বি যোৱাবাৰ যিজন টপ অফ দি টেবুল আছিলে তেওঁৰ নম্বৰ আছিলে দুশ চৈধ্য দশমিক পাঁচ শূন্য শূন্য পুৰণি পদ্ধতিত হৈছিলে যিহেতু আৰু টেটত পাইছিলে ফিফটি ছিক্স পাৰ্চেণ্ট আৰু কাট অফ আছিলে যি অৰ্থাৎ ঊনৈছ নম্বৰত থকাজনৰ নম্বৰ আছিলে দুশ সাত দশমিক শূন্য শূন্য পাঁচ টেটত পাইছিলে ছিক্সটি ওৱান পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্টেজ আৰু অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ ফিফটি ফাইভৰ পৰা ফিফটি নাইনলৈ পোৱা চাৰিজন আছিলে ছিক্সটিৰ পৰা ছিক্সটি ফ'ৰ পাৰ্চেণ্টৰ ভিতৰত নজন আৰু ছিক্সটি ফাইভৰ পৰা ছিক্সটি নাইনৰ ভিতৰত পাঁচজন আৰু ছেভেণ্টি প্লাছত এজন আছিলে আৰু এছ চিৰ ক্ষেত্ৰত যোৱা বছৰ বাৰটা পোষ্ট আছিলে এইবাৰ তিনিটা পোষ্ট কম নটা আছে তালিকাৰ শীৰ্ষত থকাজনৰ নম্বৰ আছিলে দুশ এক দশমিক আঠ এক ন আৰু টেটত পাইছিলে ফিফটি ফাইভ পইণ্ট থ্ৰী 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 পাৰ্চেণ্টেজ আৰু কাট অফ আছিলে ওৱান নাইণ্টি এইট পইণ্ট ফ'ৰ জিৰ' জিৰ' পাৰ্চেণ্টেজ আৰু টেটত পাইছিলে ছিক্সটি ছিক্স পাৰ্চেণ্ট আৰু এছৰ ক্ষেত্ৰত টেটৰ নম্বৰবিলাক আছিলে এনেধৰণৰ ফিফটি ফাইভৰ পৰা ফিফটি নাইনলৈ ছয়জন ছিক্সটিৰ পৰা ছিক্সটি ফ'ৰলৈ ফাইভ পাঁচজন ছিক্সটি ফাইভৰ পৰা ছিক্সটি নাইনলৈ এজন ছেভেণ্টি প্লাছত নাছিলে এতিয়া চাম আমি এছ টি প্লেইণ্টছৰ ক্ষেত্ৰত এছ টি প্লেইনছৰ ক্ষেত্ৰত একৈছটা পোষ্ট আছিলে এইবাৰ পোষ্ট নাই আনি যাবৰ ক্ষেত্ৰত এশ দহটা পোষ্ট আছিলে যোৱা বছৰ এইবাৰ একাউন্নটা আছে আধা প্ৰায় টপ অফ দি টেবুল দুশ সাতাইছ দশমিক থি তিনি আঠ এক আছিলে আৰু টেটৰ মাৰ্কছ আছিলে ছিক্সটি পইণ্ট ছিক্স ছিক্স ছেভেন পাৰ্চেণ্টেজ কাট অপ আছিলে দুশ ন দশমিক ন শূন্য শূন্য আৰু টেটত পাইছিলে ছিক্সটি পাৰ্চেণ্ট টেটৰ নম্বৰসমূহ আছিলে ছিক্সটিৰ পৰা ছিক্সটি ফ'ৰলৈ ছিক্সটি ছিক্সজন ছিক্সটি ফাইভৰ পৰা ছিক্সটি নাইনলৈ ঊনত্ৰিছজন আৰু ছেভেণ্টি প্লাছত আছিলে পোন্ধৰজন আপোনালোকে মন কৰিব আটাইকেইটা কেটেগৰীতে ছিক্সটিৰ পৰা ছিক্সটি ফ'ৰ পাৰ্চেণ্টেজৰ প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট বেছি আনিজাবৰ ক্ষেত্ৰতো বহুত বেছি আছিলে আৰু এতিয়া আমি চাম এইবাৰ যিহেতু টি টাইপছৰ ক্ষেত্ৰতো নতুনকৈ ৰিজাৰ্ভেশ্যন হৈছে টি টাইপছৰ ক্ষেত্ৰত চাৰিটা প'ষ্ট আছে গতিকে সমগ্ৰ অসমত যথেষ্ট পোষ্ট ওলাইছে সেই হিচাপত টি টাইপছৰ কম্পিটিশ্যন কম হ'ব তথাপিও পোষ্টৰ সংখ্যা কম ইয়াত ফিফটি চেভেন এটা সুৰক্ষিত জন বুলি আমি ক'ব পাৰোঁ ফিফটি চেভেন যিসকল আছে টি টাইপছৰ তেওঁলোক চেফ জোনত আছে বুলি আমি ক'ব পাৰোঁ পি ডব্লিউ ডিৰ ক্ষেত্ৰত চাৰিটা পোষ্ট গতিকে ইয়াতো কম্পিটিশ্যন থাকিব গতিকে পি ডব্লিউ ডিৰ ক্ষেত্ৰত ফিফটি চেভেন পইণ্ট ফাইভ এটা সুৰক্ষিত জন হিচাপে আমি বিবেচনা কৰিব পাৰোঁ এছ টি হিলছৰ ক্ষেত্ৰত তেৰটা পোষ্ট এছ টি হিলছত যিহেতু প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট কম পোষ্টৰ সংখ্যা যথেষ্ট বেছি সমগ্ৰ অসমত বহুত পোষ্ট চলাইছে গতিকে ফিফটি ফাইভ এটা চেফ জোন বুলি আমি বিবেচনা কৰিব পাৰোঁ আৰু এছ টি প্লেঞ্চৰ ক্ষেত্ৰত যিহেতু প'ষ্ট নাইবাৰ এছ চিৰ ক্ষেত্ৰত নটা প'ষ্ট গতিকে এছ চিৰ ক্ষেত্ৰতো কম্পিটিশ্যন যথেষ্ট থাকিব গতিকে এছ চিৰ ক্ষেত্ৰত ফিফটি এইট এটা সুৰক্ষিত জোন বুলি আমি ধৰিব পাৰোঁ অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত সাতটা প'ষ্ট গতিকে অ' বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত কাট অফ ছিক্সটি ওৱান এক সুৰক্ষিত জন বুলি আমি ধৰিব পাৰোঁ আৰু আনিজাবৰ ক্ষেত্ৰত একাৱন্নটা পোষ্ট গতিকে ছিক্সটি টু এটা সুৰক্ষিত জন হিচাপে আমি বিবেচনা কৰিব পাৰোঁ গতিকে পষ্টৰ সংখ্যা যিহেতু কম কম্পিটিশ্যন যথেষ্ট বেছি হ'ব প্ৰভিজনেল মিডল লিষ্টবিলাকত হয়তো বেছি থাকিব ফাইনেল মিডল লিষ্টৰ ফালে আমি এনেধৰণৰ এক দৃশ্যপথ দেখা পাম গতিকে আপোনালোকে নিশ্চয় গম পালে ধেমাজি জিলাৰ ক্ষেত্ৰত পোষ্টৰ সংখ্যা যথেষ্ট কম গতিকে কম্পিটিশ্যন বাঢ়িব গতিকে আমাৰ আমি এদি সামগ্ৰিক বিশ্লেষণ আপোনালোকক দিলোঁ যোৱা বছৰৰ লগত কিছু কম্পেয়াৰ কৰি দেখালোঁ আৰু আপোনালোকৰ পৰা কমেণ্টসমূহৰ পৰা কিছু তথ্য ব্যৱহাৰ কৰিছোঁ গতিকে এই ইমানখিনি নম্বৰ এক এটা সুৰক্ষিত জন হিচাপে আমি বিবেচনা কৰিব পাৰোঁ পৰৱৰ্তী সময়ত কোনখন জিলাৰ আপোনালোকে তুলনামূলক বিশ্লেষণ বিচাৰে আপোনালোকে জনাব আৰু পিছৰ পাৰ্টত আমি ধেমাজিৰ আপাৰ প্ৰেমীৰ ক্ষেত্ৰত কিছু বিশ্লেষণ দিবলৈ চেষ্টা কৰিম আজিলৈ আহোঁ ধন্যবাদ